নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। আজিৰ প্ৰথমটো খবৰে হৈছে ন্যায়যাত্ৰাৰ নামত আইন উলংঘা, থানাত হাজিৰ নহ'লে গ্ৰেপ্তাৰ হ'ব ভূপেন বৰা। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, ভাৰতজোৰো ন্যায়যাত্ৰাৰ মাজতে কংগ্ৰেছৰ নতুন বিপদ। ভূপেন বৰাক বিচাৰি ধুবুৰীৰ গৌৰীপুৰত যোৰহাট আৰক্ষী। ভূপেন বৰাৰ হাতত চমন দিলে যোৰহাট আৰক্ষী। 31 জানুৱাৰীৰ ভিতৰত থানাত হাজিৰ নহ'লে কৰা হ'ব গ্ৰেপ্তাৰ। সময়সীমা বান্ধি ভূপেন বৰালৈ চমন জাৰি যোৰহাট আৰক্ষীৰ। যোৰহাট আৰক্ষীয়ে ৰুজু কৰা গোচৰৰ ভিত্তিত চমন, আৰক্ষীয়ে দিয়া পথ নিৰ্দেশনা উলংঘা কৰিছিল ন্যায়যাত্ৰাই। আন পথেৰে যাত্ৰা কৰি অনাকাংক্ষিত পৰিস্থিতি সৃষ্টি কৰাৰ অভিযোগ, জামিনবিহীন ধাৰাসহ আনটাকেই ধাৰাত গোচৰ ৰুজু যোৰহাট আৰক্ষীৰ। ৰাহুল গান্ধীসহ কংগ্ৰেছ নেতৃত্বৰ বিৰুদ্ধে 20 জানুৱাৰীত ৰুজু হৈছিল গোচৰ। ভাৰতজোৰো ন্যায়যাত্ৰাৰ মাজতে কংগ্ৰেছৰ নতুন বিপদ। কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক বিচাৰি ধুবুৰীৰ গৌৰীপুৰত যোৰহাট আৰক্ষী। 2 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, দেশৰ লাখ লাখ কৃষকৰ বাবে ডাঙৰ খবৰ। শীঘ্ৰেই লাভ কৰিব PM কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন। 16 নম্বৰ কিস্তিৰ ধন লাভ কৰিবলৈ কৃষকসকলে কৰিব লাগিব EKYC-ৰ আপডেটৰ কাম। কিদৰে আপডেট কৰিব EKYC এই মুহূৰ্তত জনাব লৈছোঁ সবিশেষ খবৰ। PM কিষাণৰ ধন লাভ কৰা লাখ লাখ কৃষকলৈ ডাঙৰ খবৰ। শীঘ্ৰে কৃষকসকলৰ একাউণ্টত জমা হ'ব PM কিষাণৰ 16 নম্বৰ কিস্তিৰ ধন। কিন্তু এইকেইটা কাম নকৰিলে আপুনি নাপাব PM কিষাণৰ ধন। ইয়াৰ বাবে শীঘ্ৰে কৃষকসকলে কৰিব লাগিব EKYC-ৰ কাম। EKYC-ৰ কাম সম্পন্ন নকৰা কৃষকে লাভ নকৰিব কৃষক সন্মান নিধিৰ ধন। 31 জানুৱাৰীৰ পূৰ্বেই কৰিব লাগিব EKYC আপডেটৰ কাম। 16 নম্বৰ কিস্তিৰ ধন লাভ কৰিবলৈ কি কৰিব লাগিব আপুনি ছেভ কৰি লওক এটা নম্বৰ। টোল ফ্ৰী নম্বৰটো হৈছে 1800-111-5526। 3 নম্বৰ খবৰটি হৈছে মছজিদৰ ভিতৰত দেৱ দেৱতা পদুম ফুলৰ চিহ্ন। জ্ঞানবাপী মছজিদৰ ভিতৰত দেৱ দেৱীৰ চিহ্ন পোৱা গৈছে বুলি জানিব পৰা গৈছে। মছজিদৰ ভিতৰত পদুম আৰু স্বস্তিকৰ চিহ্ন। ASI-ৰ ছাৰ্ভেৰ পিছতে 839 পৃষ্ঠাত উল্লেখ হৈছে বহু কথা। 90 দিন ধৰি ASI জ্ঞানবাপী মছজিদত কৰিছিল ছাৰ্ভে। মছজিদ বুলি দাবী কৰা জ্ঞানবাপীত নাগ দেৱতাৰ চিহ্ন, মছজিদৰ ভিতৰত টিলিঙাৰ চিহ্ন, ওম লিখা চিহ্ন, মছজিদৰ ভিতৰত ভাঙি যোৱা অৱস্থাত উদ্ধাৰ দেৱ দেৱীৰ মূৰ্তি। মুছলিম আৰু হিন্দু পক্ষক দিয়া হৈছে ছাৰ্ভেৰ প্ৰতিবেদন। জ্ঞানবাপী মছজিদৰ ভিতৰত দেৱ দেৱীৰ চিহ্ন, মছজিদৰ ভিতৰত পদুম আৰু স্বস্তিকৰ চিহ্ন। ASI-ৰ ছাৰ্ভেৰ পিছতে 839 পৃষ্ঠাত উল্লেখ আছে বহু কথা। 90 দিন ধৰি ASI জ্ঞানবাপী মছজিদত কৰিছিল ছাৰ্ভে। মছজিদ বুলি দাবী কৰা জ্ঞানবাপীত নাগ দেৱতাৰ চিহ্ন, মছজিদৰ ভিতৰত টিলিঙাৰ চিহ্ন, ওম লিখা চিহ্ন পোৱা গৈছে বুলি জানিব পৰা গৈছে। মছজিদৰ ভিতৰত ভাঙি যোৱা অৱস্থাত উদ্ধাৰ দেৱ দেৱীৰ মূৰ্তি। মুছলিম আৰু হিন্দু পক্ষক দিয়া হৈছে ছাৰ্ভেৰ প্ৰতিবেদন। জ্ঞানবাপী মছজিদৰ ভিতৰত দেৱ দেৱীৰ চিহ্ন পোৱা গৈছে এটা ডাঙৰ খবৰ। 4 নম্বৰ খবৰটি হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজপথত নামিব কৃষক সংগঠন, 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰ আহ্বান। লোকসভা নিৰ্বাচনৰ পূৰ্বে কৃষকসকলে মোদী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে। এলানি দাবীলৈ ৰাজপথত নমাৰ হুংকাৰ দিছে কৃষক নেতাসকলে। দেশৰ কৃষক সংগঠনসমূহে 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰ আহ্বান জনাইছে। সংযুক্ত কিষাণ মৰ্চা, ভাৰতীয় কিষাণ ইউনিয়নৰ লগতে কেইবাটাও কৃষক সংগঠনে সেইদিনা ৰাজপথলৈ ওলাই আহিব। শস্যৰ বাবে ন্যূনতম সমৰ্থন মূল্য MSPৰ আইনী নিশ্চয়তা ক্ৰমাগতভাৱে বৃদ্ধি পোৱা নিবনুৱা সমস্যাৰ বিৰুদ্ধে সৰব হ'ব। লগতে কেন্দ্ৰৰ অগ্নিবীৰ আঁচনিৰ বিৰোধিতা পেঞ্চন আঁচনিও এই ধৰ্মঘটৰ তেওঁলোকৰ মূল দাবীৰ ভিতৰত অন্যতম। ভাৰতীয় কিষাণ সংঘৰ নেতা ৰাকেশ টিকাইতে কয় যে এই বন্ধক কেৱল কৃষকৰ ধৰ্মঘট বুলি ভুল কৰা উচিত নহয়। এই ধৰ্মঘট দেশৰ সকলো ৰাইজৰ স্বাৰ্থত, গতিকে এই ধৰ্মঘটত সকলোৱে অংশগ্ৰহণ কৰক।
শেহতীয়াকৈ পৰিবহণ কৰ্মীসকলে কেন্দ্ৰৰ নতুন আইনখনৰ বিৰুদ্ধে প্ৰতিবাদ আৰম্ভ কৰিছিল। এই আন্দোলনত তেওঁলোককো যোগদান কৰিবলৈ আহ্বান জনাইছে কৃষক নেতাগৰাকীয়ে। পাঁচ নম্বৰ খবৰটি হৈছে আলফা ভংগ কৰি আলোচনাপন্থী আলফাৰ নেতৃত্বই নাম সলাই মুখ্যমন্ত্ৰীক দিছপুৰত কৰিলে সাক্ষাৎ। মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰা সদ্যভংগ আলফাৰ প্ৰতিনিধি দলটোক নেতৃত্ব দিছিল সভাপতি। বৃহস্পতিবাৰে দিছপুৰৰ জনতা ভৱনৰ চৌহদত থকা লোকসেৱা ভৱনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰে সদ্যভংগ আলফাৰ নেতৃত্বই। লোকসেৱা ভৱনত সদ্যভংগ আলফাৰ আলোচনাপন্থী গোটৰ 13 প্ৰতিনিধি দলৰ সৈতে এক বৈঠকত মিলিত হৈ মুখ্যমন্ত্ৰীয়ে প্ৰাক্তন সকলৰ পুনৰ সংস্থাপনৰ বিষয়সমূহৰ ওপৰত আলোচনা কৰে। মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰাৰ সময়ত সদ্যভংগ আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱাই নিজৰ প্ৰকৃত নাম ৰাজীৱ ৰাজখোৱাৰ আৰু সাধাৰণ সম্পাদক অনুপ চেতিয়াই নিজৰ জন্ম প্ৰদত্ত নাম গোলাপ বৰুৱা হিচাপে উপস্থিত থাকে। এই সাক্ষাৎকালত দুয়োগৰাকী প্ৰাক্তন নেতাই মুখ্যমন্ত্ৰীক আগবঢ়ায়। বৈঠকত সদ্যভংগ আলফাৰ সদস্যসকলৰ এক সন্মানজনক জীৱন যাপনত সহায়ৰ বাবে প্ৰতিনিধি দলটোৱে উত্থাপন কৰা দাবীসমূহৰ ওপৰত আলোচনা কৰা হয়। দাবীসমূহ অৱগত হোৱাৰ লগে লগে মুখ্যমন্ত্ৰীয়ে এই দাবীসমূহ ক্ষিপ্ৰতাৰে মীমাংসা কৰি পুনৰ সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সদৰি কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে প্ৰাক্তন কেডাৰ আৰু তেওঁলোকৰ পৰিয়ালৰ সদস্যসকলক এক সন্মানজনক জীৱন যাপন কৰাত সহায় কৰাৰ বাবে তেওঁলোকৰ বিষয়সমূহ ইতিবাচক উদ্দেশ্যৰে চোৱা চিতা কৰা হ'ব। লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে বিগত 29 ডিচেম্বৰত কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু আলফাৰ আলোচনাপন্থী গোটৰ মাজত স্বাক্ষৰিত হোৱা ত্ৰিপাক্ষিক বুজাবুজিৰ চুক্তিখন ক্ষিপ্ৰতাৰে ৰূপায়ণৰ বাবে তেওঁ আন্তৰিকতাৰে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব। মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰা সদ্যভংগ আলফাৰ প্ৰতিনিধি দলটোক নেতৃত্ব দিছিল সভাপতি ৰাজীৱ ৰাজকোঁৱৰ আৰু সাধাৰণ সম্পাদক গোলাপ বৰুৱাই। সাত নম্বৰ খবৰটি হৈছে অবাধ দুৰ্নীতিৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বিস্ফোৰক ৰাহুল গান্ধী, বদৰুদ্দিন আজমলৰ বিৰুদ্ধেও সৰব। কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে অসমত চলি থকা অবাধ দুৰ্নীতিৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ সমালোচনা কৰে। তেওঁ পুনৰ কয় যে হিমন্ত বিশ্ব শৰ্মা ভাৰতৰ আটাইতকৈ দুৰ্নীতিগ্ৰস্ত মুখ্যমন্ত্ৰী। ভাৰতীয় জনতা পাৰ্টীৰ সৈতে একে সুৰ বজোৱাৰ বাবে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্টৰ সভাপতি তথা অসমৰ বাবে জমিয়ত উলেমা ই হিন্দৰ ৰাজ্যিক সভাপতি মৌলানা বদৰুদ্দিন আজমলকো ৰাহুল গান্ধীয়ে লক্ষ্য কৰি লয়। বুধবাৰে ধুবুৰীত এক বিশাল ৰাজহুৱা সভাত ভাষণ দি ৰাহুল গান্ধীয়ে ৰাইজৰ আগত কয় যে ৰাজ্যৰ মানুহে ব্যৱহাৰ আৰু খোৱা সকলো বস্তুতে অসমৰ মুখ্যমন্ত্ৰীৰ অংশ আছে। আনকি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিলেও শৰ্মা উপকৃত হয় কিয়নো তেওঁ তাত ৰিজৰ্ট নিৰ্মাণ কৰিছে। আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিছোঁ।